हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगार। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বন্ধাকবিৰ পকৰি আৰু এই বন্ধাকবিৰ পকৰি মই আজি নতুন ষ্টাইলত বনাই দেখুৱাম। গতিকে আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া লৈছো মই বন্ধাকবি পাত আৰু বন্ধাকবি পাতবোৰ মই এনেকৈ এৰুৱাই লৈছো, এখিলা এখিলাকৈ এৰুৱাই লৈছো। এয়া আৰু এই বন্ধাকবি পাতখিনি এতিয়া মই বইল কৰি লম আৰু এইফালে মই পেন বহাই দিছো। ইয়াত এতিয়া দিম মই পানী। আৰু এই পানীখিনি অকমান উতলাই লম। পানী গৰম হৈ গৈছে আৰু এই গৰম পানীখিনি দিম মই এটা বন্ধাকবি পাতখিনি আৰু এইখিনি অলপ সময় মই সিজাই লম। পানী লগাই দিম। এইখিনি প্ৰায় মই 5 মিনিট মান সিজাই লম। মই মিডিয়াম সাইজৰ আলু লৈছো। মিডিয়াম সাইজৰ আলু প্ৰায় মই 8-9টা মান লৈছো আৰু এইখিনি মই এতিয়া বইল কৰি লৈছো আৰু ইয়াৰ এতিয়া মই বাকলিখিনি গুচাই লম। আলুৰ বাকলি গুটেখিনি গুচাই ললো আৰু এইখিনি এতিয়া মই আলুখিনি পিটিকি লম। মোৰ আলুখিনি পিটিকি হৈ গ'ল আৰু ইয়াত লৈছো মই বেসন আৰু এটা মই কেঁচা জলকীয়া আৰু এটা পিয়াজ মই মিহিকৈ কাটি লৈছো আৰু এতিয়া মই বেসনখিনিত ৰেড চিলি পাউডাৰ দিছো, টেষ্ট অনুসৰি নিমখ আৰু অলপমান গোটা জিৰা আৰু এতিয়া মই ইয়াত পানী ঢালি এই বেটাৰখিনি বনাই লম। এই বেটাৰটো বেছি ডাঠো নকৰিব, বেছি পাতলো নকৰিব। মই এখন ডাঙৰ থাল আৰু এই থালখনত মই এই বন্ধাকবি পাতবিলাক এখন এখনকৈ উলিয়াই লম এনেকৈ। এইফালে কেৰাহী বহাই দিছো আৰু এতিয়া কেৰাহীত দিম অকণমান মই মিঠাতেল দিম প্ৰায় মই 2-3 চামুচ মান দিছো। ইয়াত তেল গৰম হৈ গৈছে আৰু ইয়াত দিম মই এতিয়া গোটা জিৰা আৰু এইখিনি অকণমান মই ভাজি লওঁ। এয়া জিৰাখিনি ভজা হৈ গৈছে আৰু ইয়াত দিম এতিয়া মই পিয়াজ আৰু কেঁচা জলকীয়া। এইখিনি অকণ ভজা হৈ গৈছে আৰু ইয়াত এতিয়া এড কৰিম মই পিটিকি থোৱা আলুখিনি। দিম এতিয়া অকণমান মই হিং, আধা চামুচ দিছো হিং, 1 চামুচ ৰেড চিলি পাউডাৰ, আধা চামুচ হালধি পাউডাৰ, টেষ্ট অনুসৰি নিমখ, অকণমান দিছো গৰম মছলা আৰু আধা চামুচ দিছো পাও ভাজি মছলা আৰু এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি লম। আৰু এয়া আলুৰ মছলাখিনি ৰেডি হৈ গ'ল আৰু এটা মই বাউলত কাঢ়ি ল'ম। বন্ধাকবি পাতখিলা ডাঙৰ কাঁহী এখনত উলিয়াই লৈছো আৰু এনেকৈ বহলকৈ মেলি লৈছো আৰু এখন টাৱেলেৰে ইয়াত লাগি থকা পানীখিনি মই মোহাৰি দিছো। এনেকৈ মোহাৰি ল'লে হ'ল। লাহে লাহে মই দুই পিঠিতে মোহাৰি লৈছো আৰু এতিয়া এই যিডাল মোটাকৈ ঠাৰি এডাল আছে এই মোটা ঠাৰি এডাল কাটি পেলাব লাগিব। এইডাল এনেকৈ উলিয়াই পেলাব লাগিব আৰু ইয়াত যিখিনি মই আলুৰ মছলা বনাই থৈছিলোঁ এই আলু মছলাখিনি মই ইয়াৰ এই বন্ধাকবি পাতখিলাৰ মাজত এনেকৈ দি দিম আৰু এতিয়া বন্ধাকবি পাতখিলা মই এইটো হিচাপত এনেকৈ ফল্ড কৰি লম। আৰু অকণমান এনেকৈ লাহেকৈ হেঁচি দিব আৰু চব এইটো কিমান ধুনীয়া হৈ গৈছে। ঠিক এনেকৈ বাকীখিনি বন্ধাকবিৰ পাতো মই এইটো হিচাপত বনাই ল'ম। এয়া মই কেৰাহী বহাই দিছিলোঁ আৰু কেৰাহীত দিছিলোঁ তেল আৰু এই তেলখিনি গৰম হৈ গৈছে। এয়া যিটো মই বেচনৰ পেষ্ট বনাই থৈছিলোঁ এই বন্ধাকবি পকৰিটো এই পেষ্টত এনেকৈ মই ডুবাই দিম এইটো হিচাপত আৰু এয়া গৰম তেলত লগে লগে দি দিম মই। অকণমান হাতেৰেও দি দিছোঁ আৰু এয়া মোৰ এতিয়া এই পকৰিটোৰ এটা সাইড হৈ গৈছে আৰু ইটো সাইড মই এতিয়া লুটিয়াই দিম।
পকৰি ৰেডি হৈ গ'ল আৰু এই পকৰিটো মই এতিয়া টিফিন বক্সত উলিয়াই ল'ম আৰু আপোনালোকেও এনেকৈ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট বনাই টিফিনত দিব পাৰে